মই বৰ্তমান উপস্থিত আছোঁ দিল্লী পাব্লিক স্কুলত নগাঁৱত অৱস্থিত দিল্লী পাব্লিক স্কুলৰ ভিতৰ চৰাৰ পৰা এটা প্ৰতিবেদন আপোনালোকৰ বাবে আগবঢ়াইছোঁ আহক অহা দুই এপ্ৰিলৰ পৰা দিল্লী পাব্লিক স্কুল নগাঁৱত ক্লাছসমূহ আৰম্ভ হ'ব তাৰ পূৰ্বেই আমি ইয়াৰ ভিতৰ চৰাই দেখুৱাবলৈ চেষ্টা কৰিম আৰু ইয়াৰ যি প্ৰশাসনিক বিষয়া আছে তেখেতৰ সৈতে কিছু কথা পাতিম আহক প্ৰতিবেদনৰ মাজলৈ যাওঁ নমস্কার মন নাম মনোহর পারভেজ মই দিল্লি পাবলিক স্কুল নগাঁর প্রশাসনিক বিষয়া এডমিনিস্ট্রেটর আর এই বছৰ আমি ইস্টাবলিশ করেছো পৰা এপ্রিলরপ্র ফার্স্ট ছেন আরম্ভ হয়েছে আর নগত এখন স্কুল বহু বছর মানুষের বহু দিনের আশা আসে যুক্ত আশা এখন বহুত মানুষের হি আসে যে এখন খুব ভাল স্কুল এখন লাগে যাত মানে ৱৰ্ল্ড ক্লাছ মানে ষ্টেণ্ডাৰ্ডৰ আপোনাৰ প্ৰশিক্ষণ হওক পঢ়া শুনা হওক তাত কিছু বস্তু তেওঁলোকে নিজে নিজৰ ফালৰ পৰা তেওঁলোকে হেৰি কৰক আৰু যিটো বাচ্ছাই নিজেই যেতিয়া গ্ৰ' কৰিব বিচাৰিব লাহে লাহে নিজে যেতিয়া তেওঁলোকে এক্টিভিটিবিলাকত নিজেই ইনভলভ হ'ব তেতিয়াহে আচলতে প্ৰকৃতাৰ্থত তেওঁলোক গ্ৰ' কৰিব পাৰে আৰু সেইটোৱেই হ'ল আমাৰ এই মেইন মেইন দেলহী পাব্লিক স্কুলৰ যিটো কাৰিকুলম যিটো আপুনি আপোনাক আমাৰ এই কাৰিকুলমক আমি এক্টিভিটি বেছ লাৰ্ণ বুলি কয় লাৰ্ণিং বুলি কয় এক্টিভিটি বেসড লার্নিংত মেইন কথাটাই হচ্ছে যে তো বাচ্চাটার নিজের ইনভলভমেন্ট লাগে ইমান দিনে আমি ধর সর পড়ি আসছিলাম মুখস্থ বিদা এটা কিতাপখন এখন পড়ো কিতাব পড়ি পেলে মুখস্থ করে প্রশ্ন আহে বছরের শেষত প্রশ্ন কেটা লিখো কমপ্লিট তার সম্পূর্ণ উল্টা তার কমপ্লিট মানে এটা বেলেগ পরিবেশ এটা ইয়াত হল কি লোরা কিছু মানে খেলা খেলাধুলার মাধ্যমে এক্টিভিটি কৰিবলৈ দিয়া হয় তেওঁলোকক বিভিন্ন ধৰণৰ মানে কাৰিক মানে যিবিলাক কাৰ্যক্ৰম থাকে বা যিবিলাক প্ৰশিক্ষণ প্ৰণালী থাকে তেওঁলোকক তাত ইনভল্ভ কৰোৱা হয় তেওঁলোকক তাত জড়িত কৰোৱা হয় তেওঁলোকক প্ৰথমতে বুজোৱা হয় যে এই বস্তুটো কৰিলে এনেকুৱা হ'ব এনেকুৱা হ'ব আমাৰ কিছুমান লেব আছে যিটো আজি আপোনালোকে গম পায় যে এন ই পি টুৱেণ্টি টুৱেণ্টি যিটো কাৰিকুলম বেছ কৰি দিছে কাৰী এন ই পি কাৰিকুলমৰ ওপৰত বেছ কৰি পেলাই এই গোটেই স্কুলৰ কাৰিকুলম মেইন মানে গোটেই কাৰিকুলমটো মানে আপোনাৰ ছেডিউল কৰা হৈছে তেনেকৈ একেদৰে একৰ্ড একৰ্ডিঙলি আমি শ্বিডিউল কৰি পেলাই তেনেকৈ আগবাঢ়িছোঁ আৰু যোৱা বছৰ আমি যেতিয়া প্ৰথম আৰম্ভ কৰিছিলোঁ আমি তেতিয়াই পৰাই এটা বস্তুতে খুব বেছি মানে গুৰুত্ব দিছিলোঁ গুৰুত্ব দিছিলোঁ যে ল'ৰা ছোৱালীৰ সৰ্বাংগীন উন্নতি যিটো সৰ্বাংগীন উন্নতি খেলা ধূলাৰ মাধ্যমেৰে তেওঁলোকে সৰ্বাংগীন উন্নতি হ'বলৈ যাতে মানে পৃথিৱীত আহি থকা আগন্তুক দিনত আহি থকা যিবিলাক চেলেঞ্জেছ আছে যিখিনি তেওঁলোকৰ কাৰণে যিখিনি তেওঁলোকে যিবিলাক বস্তু ফেচ কৰিব লাগিব সেই ফেচবিলাক যাতে এতিয়াৰ পৰাই লাহে লাহে তাৰ কাৰণে তেওঁলোক যাতে তৈয়াৰ হৈ আহে লাহে লাহে আৰু তেওঁলোকে তাৰ কাৰণে আমি কি কৰিছোঁ তেওঁলোকক ধৰক এচেম্বলিৰ পৰা আপোনালোকৰ ডিচিপ্লিন লাইফ এটা কিন্তু ডিচিপ্লিন লাইফ খুব দৰকাৰ মানুহৰ মানে এটা সময় সময় নিয়ম অনুৰ্তিতা বুলি কয় নিয়ম অনুৰ্তিতাৰ যিটো হেৰি নিয়ম অনুৰ্তিতাৰ মতে আমি কাম কৰিব লাগিব আমি তেওঁলোকক সময় মূল্যাংকনটো বুজাই দিব লাগিব সময়ৰ মূল্যটো কেনেকুৱা সময়ক যদি আমি ইম্পৰ্টেঞ্চ নিদিওঁ তেতিয়াহ'লে সময়ে আমাক কেতিয়াও মানে চান্স নিদিয়ে সময় কেতিয়াও হয়তো দুখী নাথাকে কাৰো কাৰণে আৰু সম আগতেই মানে আগতে কথা কোৱা হৈছে যে সময়ৰ টিপনিডাল সদায় আগত বুলি কয় সেইকাৰণেই আমি তেওঁলোকক সময়ৰ কথা বুজাওঁ যে এচেম্বলি আমাৰ ধৰক সাতটা পঞ্জীয়ন এচেম্বলি মানে সাতটা পঞ্জলি য'ত এচেম্বলি হয় তেওঁলোকে নটা পোন্ধৰ ব্ৰেক ফাৰ্ষ্ট ব্ৰেক হয় ঠিক তেনেকুৱা ধৰণৰ হেৰি তেওঁলোকৰ প্লাছ তেওঁলোকে স্কুললৈ অহাৰ যোৱাৰ সম্পূৰ্ণ শাৰী পাতি বাছত উঠা শাৰী পাতি বাছৰ পৰা নামা তেওঁলোকে মানে ইমান শৃংখলাবদ্ধতা আনকি আপুনি মানে সৰু বাচ্ছাবিলাকৰ মানে আমাৰ যিমানখিনি প্ৰিপেৰেটৰী আৰু প্ৰাইমেৰী বাচ্ছা আছে তেওঁলোকে যেতিয়া টয়লেটলৈ যায় টয়লেটলৈ এটা শাৰী পাতি একদম ৱালৰ কিনাৰ কিনাৰে যায় ৱালৰ কিনাৰ কিনেৰে যায় মানে তেওঁলোকক আয়াসকল থাকে কিন্তু লগত তেওঁলোকক এটা হেৰি কৰি দিয়া হয় শৃংখলাবদ্ধভাৱে তেওঁ টয়লেটলৈ একেলগে যায় টয়লেটলৈ যাওঁতে যেতিয়া সেই শৃংখলাবদ্ধ টয়লেটলৈ যোৱাৰ এটা হেৰি আছে তেওঁলোকৰ মানে যেতিয়া তেতিয়া কোনোবা এটা বাচ্ছা লাগিব পাৰে সেইটো বেলেগ কথা কিন্তু কিবা এটা সময়ত আমি তেওঁলোকক যদি টয়লেট লাগে আমি তেওঁলোকক টয়লেটৰ কাৰণে ব্যৱস্থা আছেই কিন্তু ঘটনাটো হৈছে কিন্তু এটা টয়লেটৰ এটা টাইম দি দিছোঁ যাতে সেই ছেডলত সেইখিনি সময়ত তেওঁলোকৰ মনত আহে যে আমি অঁ এতিয়া পেচাৰ পৰিব লাগে বা এটা মানসিক এটা হেৰি থাকে পিছত মানে এটা চাইকলজিকেল এফেক্ট এটা হয় এইটো চাইক'লজিকেল এফেক্টটো হয় এইটো হৈছে বাচ্ছাটো টয়লেট কৰিব যাব লাগে আৰু টয়লেট কৰিবলৈ যাওঁতে তেওঁলোকে কেনেকৈ কাপোৰযোৰ চেঞ্জ কৰিব বা কাপোৰটো কেনেকৈ হেৰি কৰিব খুলিব কেনেকৈ বহিব টয়লেটত বা কোমোদত বহিব তেওঁলোকে হাত কেনেকৈ ধুব তাৰপিছতে তেওঁলোকে কেনেকৈ হেৰি কৰিব আৰু আপোনালোকে এতিয়া অলপ পিছত গ'লে দেখিব যে আমাৰ যিবিলাক সৰু বাচ্ছা আছে যেনেকৈ ক্লাছ ওৱান টু বাচ্ছা আছে তেওঁলোকৰ যিটো মানে হেণ্ড বেচিন মেচিনবিলাক য'ত আছে হাত ধোৱা বেচিন মেচিনবিলাক তলত চাপৰ ডাঙৰ মানুহৰ আমাৰ ধৰক এতিয়া লেভেলটো আমাৰ এইটো লেভেলত আছে বেচিনবিলাক বাকীবিলাকৰ তলত কিয় তেওঁলোকে যাতে হাতেৰে ঢুকি পায় তেওঁলোকৰ যাতে সুবিধা পায় তেওঁলোকৰ কোমোটবিলাকো তেনেকুৱা তেওঁলোকৰ চিকুটি চিষ্টেমটোৱে তেনেকুৱা তেওঁলোকৰ চকী ৱেঞ্চবিলাকো আমি তেওঁলোকৰ হাইট মতে গোটেই বস্তু বনাই মানে সম্পূৰ্ণ এটা পুৰা মানে পৰীক্ষামূলক হেৰি পদ্ধতি থ্ৰেদি গৈ পেলাইহে আমি বস্তু এটা বনাইছোঁ ফাৰ্ণিচাৰ বনাওঁতে আমাৰ যিগৰাকী ডাইৰেক্টৰ মেডামে ডাইৰেক্টৰ মেডামে সদায় এটা কথাই কৈছে যে তেওঁ এটা প্ৰশিক্ষণৰ থ্ৰেদি আমি এটা এক্সপেৰিমেণ্টেল বেচিছত গৈ পেলাইহে বাচ্ছাটো কিমানখিনি বহোঁতে কিমানখিনি কষ্ট হ'ব দিনটোত কিমান ঘণ্টা বহিব কিমান ঘণ্টাত থিয় হৈ থাকিব বেছিভাগ সময় বহি থাকিব পাঁচ ঘণ্টা বা ছঘণ্টা সময় তেওঁলোকে বহিবই বা পাঁচ চাৰি পাঁচ ঘণ্টা বহিবই চাৰি পাঁচ ঘণ্টা বহিবলৈ হ'লেও তেওঁলোকক ৰাজহাৰডালৰ পৰা আৰম্ভ কৰিব গোটেই সম্পূৰ্ণ চাইণ্টিফিকেলি যিমানখিনি বস্তু দৰকাৰ সেই চাইণ্টিফিকেলি তেনেকুৱা ধৰণৰ কাৰিকুলাম তেনেকুৱা ধৰণৰ মানে ইভিন বহা উঠা খোৱা সব সম্পূৰ্ণ আমাৰ হেৰি কৰা হয় এই স্কুলৰ আমাৰ পাৰ্থক্য আমার বাকীখিনি এই আমি এক্টিভিটি বেসড লার্নিং এটা বস্তু এক্টিভিটি বেসড লাৰ্ণিঙত বহুত বস্তু ছোৱালীক ইনভল্ভ কৰা হয় আমাৰ এটা দেখা পাবো যে এৰোবি লেব এটা আছে লেবটোত আমাৰ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ পৰা আৰম্ভ কৰি টেকনলজি ইঞ্জিনিয়ারিং আৰ্টছ মেথ চাইন্স চব গোটেইখিনি সোমাই আছে তাত তো সেই বস্তুটো যেতিয়া আহিছে সেইটো এন ইপি কেৰিকুলামে অলৰেডি তেওঁলোকৰ যোৱা টুৱেণ্টি টুৱেণ্টি কেৰিকুলামত তেওঁলোকে এই বস্তুটো মেনশ্যন কৰি দিছে কিন্তু এতিয়ালৈকে মেক্সিমাম স্কুলে এডাপ্ট কৰা নাই সেইটো কিন্তু আমি নৰ্থ ইষ্টৰ ফাৰ্ষ্ট স্কুল যি আমি এইখন স্কুল মানে এনেকুৱা ধৰণৰ বস্তু কিছুমান আমি এডপ্ট কৰিব পাৰিছোঁ তাৰপিছতো আমি এটা হ'ল কি সৰু বাচ্চাবিলাকৰ ই চি এ বুলি কয় আৰ্লি চাইল্ডহুড এছ'চিয়েশ্যনৰ লগত আমি এছ'চিয়েটেড আৰু তেওঁলোকৰ মানে স্বীকৃতিপ্ৰাপ্ত স্কুল হয় স্বীকৃতিপ্ৰাপ্ত স্কুল এই কাৰণে সৰু ল'ৰা ছোৱালীবিলাকে যে তেনেধৰণৰ পেনটো ধৰোঁতে বা কলমটো ধৰোতে বা পেঞ্চিলডাল ধৰোতে যিটো চিলিণ্ডিকেল গ্ৰীপ বুলি কয় এই গ্ৰীপটো লাগে এই গ্ৰীপটো ধৰিব জানিব লাগিব তেওঁলোকে ধৰক কেনেকৈ তেওঁলোকৰ হেৰি কৰিছে লিখা আখৰ লিখোঁতে তেওঁ কিছু বহুত মানুহে এনেকৈ লিখে বা এনেকৈ লিখে তেওঁলোকৰ সম্পূৰ্ণ ই পদ্ধতিবিলাক ইয়াক মানে নিৰীক্ষণ কৰা হয় আৰু আমাৰ যিখিনি টিচাৰ স্পেচিয়েলি টিচাৰ তেওঁলোক মানে আপোনাৰ ভূমিকণপ্ৰাপ্ত আৰু প্ৰত্যেকটো হেৰিতে আমাৰ অহাকালিৰ পৰা আকৌ টিচাৰ্ছখিনি জইন কৰিব কালিৰ পৰা আকৌ তিনিদিনীয়া আকৌ তেওঁলোকৰ প্ৰশিক্ষণ ইয়াতে হ'ব কিছুমান প্ৰশিক্ষণ আমাৰ অন অনলাইন হয় আৰু কিছুমান আজি বন্ধৰ আগে আগে আমাৰ বাৰ তাৰিখে আমাৰ ৰিজাল্ট দিলে তাৰ আগতে আমাৰ কি হ'ল আপোনাৰ টিচাৰখিনিক অলৰেডি আমাৰ এটা ট্ৰেইনিং চেচন তেওঁলোকৰ পাৰ হৈ গ'ল তো ট্রেনিং হেগুল আর ইডার ভিডিও কনফারেন্সিং হেড থ্রাপ্ত হয় প্লাস আমার যান দেড় প্রায় দেড়শোর কাছাকাছি মানে হেমে আছে সি সিটি কমে আছে নাইট ভিজন কমে আছে বাছত আমাৰ সি সি টি আছে বা ট্রেকিং আছে বালির সুরক্ষার কারণে আমি বাৰটা রুট আছে আমার ইয়ারপর জখলাবন্ধা আনকি আপোনাৰ হোজাই লংকা মেইন হাইৱে এইবিলাক আমি সেইবিলাক চব কভাৰ কৰিছোঁ যমুনা মুখতে এতিয়া বাছ যাব কামপুৰ কচোৱাত বাছ যাব কামপুৰ অলৰেডি কঠীয়া তুলি বাছ গৈয়ে আছিলে এতিয়া আমি এইফালে ৰহা ধৰমতললৈকে আমাৰ এনকুৱাৰী আছে মৰিগাঁৱত মেইন টাউনলৈকে আহি আছে বা আপোনাৰ জালুকটি নন্দুৱা আপোনাৰ এইপিনে জামু আপোনাৰ জাজৰি হাতীচুং এই গোটেইখিনি এই গোটেইখিনি বৰভেটি তাৰপিছতে আপোনাৰ এইফালে আহি গ'ল জুৰিয়া মহাভাগ গাঁৱৰ গোটেই এইখিনি এৰিয়াটো আমাৰ এতিয়া বাচ্ছাৰ হেৰি আহিছে তো আমাৰ লাওখা ৰোড এই গোটেই এৰিয়াখিনিত আমাৰ বাছ মানে চলিব এতিয়া বাছ বাৰখন বাছ আছিলে আঠখন বাছ আছিলে আৰু প্ৰথম দিনাখন আমি এখন স্কুল নৰ্থ ইষ্টত দি প্ৰথম দিনাখনৰ পৰাই আৰম্ভ মানে ছেশ্যনৰ প্ৰথম স্কুল আৰম্ভণিৰ প্ৰথম দিনাখনৰ পৰাই আঠখনকৈ বাছ আমি চলাইছোঁ আঠখনকৈ বাছ চলাইছোঁ তাকো নিজৰ নিজৰ বাছ সম্পূৰ্ণ পাৰ্মিট সম্পূৰ্ণ গোটেইখিনি বস্তু চাই ছেফটি এণ্ড চিকিউৰিটি মেজাৰ্চ গোটেইখিনি লৈ পেলে আমি বাছ চলাইছোঁ অকল আমি সেইটো বোলে বাছ চলাই দিছো চলাইছে নহয় সম্পূৰ্ণ প্ৰশিক্ষণ প্ৰাপ্তনকৈ লাইচেঞ্চ ভেৰিফাই কৰা হৈছে তেওঁলোকৰ চবৰে আমাৰ আইয়া হওক বা হেৰি হওক তেওঁলোকৰ গোটেইখিনি ভেৰিফিকেশ্যন আছে প্ৰত্যেকজন হেৰি তেওঁলোকৰ আয়াসকলো ট্ৰেইন আপ আয়াসকলৰ সময়ে সময়ে ট্ৰেইন আপ কৰা হয় বাচ্ছাটো কেনেকে হেণ্ডেল কৰিব বাচ্ছাটো কেনেকে হাতেৰে ধৰিব কেনেকে হেৰি কৰিব পতাকে টানি দিব নোৱাৰে মানে বাচ্ছা হেণ্ডলিং কৰাটো এটা বিৰাট ডাঙৰ এটা হেৰি আইলিন চাৰ্লিট এডুকেশ্যনত এই বস্তু বস্তুখিনি মানে অলৰেডি হেৰি কৰি আছে মই নিজেই শিক্ষা জগতৰ লগত লাষ্ট যোৱা পোন্ধৰৰ পৰা সোতৰ বছৰ ধৰি মই জড়িত হৈ আছোঁ মই মুম্বাইতো আছিলোঁ য বছৰ এডুকেশ্যন কাউঞ্চিলাৰ হিচাপে কাম কৰিছোঁ ত' এই সময়ছোৱাত বিভিন্ন ধৰণৰ মানুহৰ লগত বিভিন্ন মানে স্তৰত বিভিন্ন সময়ত মানুহৰ যি পৰা বা যিখিনি কাম কৰিলোঁ সেইখিনিৰ পৰা যিখিনি অভিজ্ঞতা আছে সেই অভিজ্ঞতাখিনি মই ইয়াত বৰ্তমান আহি পেলাই মই অভিজ্ঞতাখিনি ইয়াত মই প্ৰতিফলিত কৰিব চেষ্টা কৰিছোঁ মই চেষ্টা কৰিছোঁ যে এই অভিজ্ঞতাখিনি যদি ইয়াত মই সংযোজন কৰিব পাৰোঁ এই অভিজ্ঞতাৰ দ্বাৰা মই আৰু নতুন কিছু দিশ উন্মোচন কৰিব পাৰিম যাৰ দ্বাৰা আমাৰ আগন্তুক দিনত আমি ল'ৰা ছোৱালীখিনিক এই নগাঁও বৃহত্তৰ অঞ্চলৰ নগাঁৱৰ ল'ৰা ছোৱালীখিনিক বা আমাৰ এই অঞ্চলৰ ল'ৰা ছোৱালীখিনিক আমি যথেষ্টখিনি মানে উপকৃত কৰিব পাৰিম তেওঁলোকক আগুৱাই নিব পাৰিম তেওঁলোকক এটা সুন্দৰ ভৱিষ্যত গঢ়ি তুলিব পাৰিম সেইটোৱেই হ'ল আমাৰ দেলহী পাব্লিক স্কুলৰ মূল মন্ত্ৰ যিটো মূল মন্ত্ৰৰ ওপৰত সেই বেছ কৰি পেলাই আজি দেলহী পাব্লিক স্কুল ৱৰ্ল্ডৰ এতিয়ালৈকে লাৰ্জেষ্ট চেইন অফ স্কুলছ আছে দুশ দহখনতকৈও বেছি স্কুলছ আছে ৱৰ্ল্ডত চ' সেইটো এটা বৰ ডাঙৰ হেৰি ত' সেইটো এটা আপোনাৰ আমাৰ যিটো চলিছে সেইটো আমাৰ এটা বিৰাট আমাৰ মানে আমাৰ ক'বলৈ গ'লে এটা ডাঙৰ এচিভমেণ্ট আৰু এতিয়া লগতে নগাঁও দেলহী পাব্লিক স্কুলৰ যিটো সংযোজন ঘটিছে নগাঁও ডেব্লিউ পাব্লিক স্কুলত এইটোৱে আমি এইটো অন্তপ্ৰণে বিচাৰিম যে আমি আগন্তুক দিনত আৰু ইয়াতকৈ ভাল ভাল ধুনীয়া ছাৰ্ভিচ দিব পাৰোঁ এতিয়ালৈকে বৰ্তমান আমাৰ চাৰে পাঁচশৰ কাষা কাছি ল'ৰা ছোৱালী অলৰেডি হৈ গ'ল এবছৰ নহওঁতেই ত' বেলেগ স্কুলে যেতিয়া ষ্টাৰ্ট কৰিছিলে কোনোবা এখন এশ খুব বেছি এশ দহ বা বিছ এনেকৈ দি পেলাই ষ্টাৰ্ট কৰিছিলে বা বহুতে হেৰি কৰিবলগীয়া হৈছিল কিন্তু আমি এটলিষ্ট আমি এটা খুব সুন্দৰ মানে পৰিসংখ্যা লৈ পেলাই আগবাঢ়ি আছো খুব সুন্দৰ ফিগাৰ এটা লৈ পেলাই সুন্দৰ এটা পৰিসংখ্যা এটা মানে ষ্ট্ৰেংথ লৈ পেলাই আমি আগবাঢ়ি গৈ আছোঁ আৰু মই ভাবোঁ যে আগন্তুক দিনত ৰাইজে আমাৰ ওপৰত যিখিনি আস্থা দিছে ৰাইজে যিখিনি আমাক মানে মৰম দিছে স্নেহ দিছে যিখিনি আদৰ দিছে সন্মান দিছে আমি সেইখিনি আমি তাত উপকৃত কৰিব পাৰিম আৰু অসমৰ ৰাইজক বিশেষকৈ নগাঁৱৰ ৰাইজক আমি সেইখিনি চাৰ্ভিচ আমি দিবলৈ হেৰি কৰিম ধন্যবাদ